নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল এক এপ্ৰিল দুহেজাৰ পঁচিছ তাৰিখৰ পৰা এটি নতুন পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন হ'বৰ কাৰণে গৈ আছে যাক আমি ইউ পি এছ বা ইউনিফাইড পেঞ্চন স্কীম বুলি জানো আপোনালোকে ইউ পি এছ ল'ব নে এন পি এছ ল'ব এই কথাটো আপোনালোকৰ নিজৰ ওপৰত নিৰ্ভৰ কৰিব অ'ল্ড পেঞ্চন স্কীম যিহেতু আপোনালোকে নিজাববীয়াকৈ ল'ব নোৱাৰে কাৰণ অ'ল্ড পেঞ্চন স্কীম যিহেতু চৰকাৰে এতিয়া দিয়া নাই গতিকে দুহেজাৰ পাঁচ চনৰ আগৰ যিসকল কৰ্মচাৰী তেওঁলোকে অ'ল্ড পেঞ্চন স্কীম পায় দুহেজাৰ পাঁচ চনৰ পিছত যিসকল ৰেগুলাৰ কৰ্মচাৰী তেওঁলোকক চৰকাৰৰ ফালৰ পৰা এন পি এছ দিয়া হৈছে আৰু এতিয়া এন পি এছ নালাগে বুলি কোৱাৰ কাৰণে চৰকাৰে নতুন পেঞ্চন ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিছে ইউনিফাইড পেঞ্চন স্কীম ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এখন বিশেষ ন'টিফিকেশ্যন প্ৰকাশ পাইছে যে কি এক এপ্ৰিলৰ পৰা এই ব্যৱস্থা কাৰ্যকৰী কৰা হ'ব আৰু তাৰ লগে লগে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে ইউ পি এছ ব্যৱস্থা কি কৰিব কাৰ্যকৰী কৰিব এতিয়া অ'ল্ড পেঞ্চন স্কীম তাৰপিছত নিউ পেঞ্চন স্কীম আৰু ইউনিফাইড পেঞ্চন স্কীম এই তিনিটা পেঞ্চন স্কীমৰ মাজৰ পাৰ্থক্যটো আজি বুজিবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকে অনুগ্ৰহ কৰি আমি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংকত গৈ আমাৰ হোৱাটছআপ চেনেলত জইন হৈ ল'লে প্ৰতিটো ভিডিঅ'ৰে খবৰ পোনপটীয়াভাৱে পাবৰ কাৰণে সক্ষম হ'ব বিভিন্ন নটিফিকেশ্যনসমূহ তাত আমি শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰোঁ এতিয়া চাওক প্ৰথমতে আমি যদি চাবৰ কাৰণে যাওঁ অ'ল্ড পেঞ্চন স্কীমৰ জৰিয়তে আপুনি পেঞ্চন কিমান পাব পেঞ্চন আপুনি পাব ফিফটি পাৰ্চেণ্ট পেঞ্চন পাব প্লাছ ডি এ আপুনি যদি অ'ল্ড পেঞ্চন স্কীমৰ অধীনৰ এগৰাক এগৰাকী কৰ্মচাৰী তেতিয়াহ'লে আপুনি ফিফটি পাৰ্চেণ্ট পেঞ্চন পাব লগতে ডি এ পাবৰ কাৰণে সক্ষম হ'ব যদি আপুনি এন পি এছৰ অধীনৰ এজন কৰ্মচাৰী তেতিয়াহ'লে আপুনি কিমান পেঞ্চন পাব তাৰ কোনো ফিক্স নাই আপোনাৰ এই এন পি এছত আপোনাৰ পৰা কাট কাটি থকা পইচাখিনি তেওঁলোকে বিভিন্ন এই মাৰ্কেটত খৰচ কৰিব আৰু তাৰ ৰিটাৰ্ণৰ ওপৰত ভিত্তি কৰি আপুনি পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব আনহাতে ইউনিফাইড পেঞ্চন স্কীমত আপুনি কি পাব ফিফটি পাৰ্চেণ্ট পেঞ্চন পাব লগতে ডি এ পাবৰ কাৰণে সক্ষম হ'ব কিন্তু অ'ল্ড পেঞ্চন স্কীমত আপোনাৰ চাকৰি কাৰ্যকালৰ তেনেকুৱা ধৰণৰ বিশেষ কোনো কথা নাই কিন্তু ইউনিফাইড পেঞ্চন স্কীমত আপুনি পঁচিছ বছৰ হ'লেহে ফিফটি পাৰ্চেণ্ট পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব তাৰ পৰিৱৰ্তে যদি আপোনাৰ বয়স কমি আহে চৌব্বিছ বছৰ হয় তেতিয়াহ'লে আপুনি আঠচল্লিছ শতাংশ পাব যদি আপোনাৰ তেইছ বছৰ হয় তেতিয়াহ'লে তেনেকুৱা ধৰণে ফৰ্টি ছিক্স শতাংশ পাব তেনেকুৱা ধৰণে পেঞ্চনটো কমি আহিব কিন্তু অ'ল্ড পেঞ্চন স্কীমত সেই ব্যৱস্থাটো নাই আৰু এন পি এছততো পেঞ্চন কিমান পাব তাৰ কোনো নিৰ্ধাৰণে নাই এতিয়া কণ্ট্ৰিবিউচন কণ্ট্ৰিবিউচন মানে হৈছে আপুনি পেঞ্চন পাবৰ কাৰণে চৰকাৰক কি আপোনাৰ দৰমহাৰ পৰা অংশ দিব লাগিব সেইটো কণ্ট্ৰিবিউচন হয় আপোনাৰ দৰমহাৰ পৰা কিবা কাঠ খাব নেকি অ'ল্ড পেঞ্চন স্কীমত আপোনাৰ দৰমহাৰ পৰা কোনো কাঠ নাখায় প্ৰতি মাহত এটা নিৰ্দিষ্ট পৰিমাণৰ পইচা কাটে সেই পইচাটো খুটে মোলে ঘূৰাই দিয়া হয় অৰ্থাৎ জি পি এফ বুলি কোৱা হয় সেইটো আপোনাক সোঁতে মোলে ঘূৰাই দিয়া হ'ব তাৰপিছত আপোনাৰ এন পি এছত আপুনি কি কৰিব লাগিব আপোনাৰ বেচিক আৰু ডিয়ে আপোনাৰ বেচিক যিমান হয় বা দিয়ে যিমান হয় আপুনি যদি এতিয়া দৰমাহাৰ ষ্ট্ৰাকচাৰটোৰ বিষয়ে ভালদৰে নাজানে অনুগ্ৰহ কৰি আই বটমত থকা ভিডিঅ'টো চাব বা ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি থৈ দিম সেই ভিডিঅ'টো চাই ল'ব কাৰণ নিজে নিজৰ দৰমাহাৰ ষ্ট্ৰাকচাৰটো জনাতো বহুত দৰকাৰ এই আপোনাৰ বেচিক প্লাছ ডি এৰ টেন পাৰ্চেণ্ট আপোনাৰ কণ্ট্ৰিবিউচন দিব লাগিব ঠিক সেইদৰে ইউনিফাইড পেঞ্চন স্কীমতো আপুনি কি কৰিব লাগিব আপোনাৰ বেচিক প্লাছ ডি এৰ টেন পাৰ্চেণ্ট কণ্ট্ৰিবিউচন আপুনি দিব লাগিব অৰ্থাৎ আপুনি দৰমাহ প্ৰতি মাহৰ দৰমাহাৰ পৰা বেচিক প্লাছ ডি এৰ ওপৰত যিমান হয় তাৰ দহ শতাংশ দৰমা পইচা কাট খাব এন পি এছত ইউ পি এছতো আপোনাৰ দহ শতাংশ পেঞ্চন কাট খাব এতিয়া গেচিউৰিটি আমাৰ যিটো গেচিউৰিটিৰ ব্যৱস্থা আছে সকলো কৰ্মচাৰীয়ে জানে ৰিটায়াৰমেণ্টৰ সময়ত এটি পইচা পোৱা যায় গেচিউৰিটি গেচিউৰিটি আপুনি পাবনে নাপায় আপুনি অল্ড পেঞ্চন স্কীমতো গেচিউৰিটি পাবৰ কাৰণে সক্ষম হ'ব তাৰপিছত নিউ পেঞ্চন স্কীমতো আপুনি গেচিউৰিটি পাবৰ কাৰণে সক্ষম হ'ব আৰু ইউনিফাইড পেঞ্চন স্কীমতো আপুনি গেচিউৰিটি পাবৰ কাৰণে সক্ষম হ'ব আপুনি কিমান টকা উইড্ৰ কৰিব পাৰিব যেতিয়া আপুনি ৰিটায়াৰমেণ্ট পাব ৰিটায়াৰমেণ্ট পালে কিমান টকা আপুনি উইড্ৰ কৰিব পাৰিব বা কিমান টকা আপুনি একেলগে পাবৰ কাৰণে সক্ষম হ'ব যদি আপুনি অ'ল্ড পেঞ্চন স্কীমৰ হয় তেতিয়াহ'লে আপোনাৰ যিমান টকা জমা হৈছে যিটো জি পি এফৰ পইচা যিমান টকা জমা হৈছে সকলো পৰিমাণৰ পইচা আপুনি উইড্ৰ কৰিবৰ কাৰণে সক্ষম হ'ব উইড্ৰ' কৰিব পাৰিব যদি আপুনি এজন এন পি এছৰ কৰ্মচাৰী তেতিয়াহ'লে আপুনি কি কৰিব পাৰিব ছিক্সটি পাৰ্চেণ্ট আপোনাৰ যিমান টকা জমা হ'ব এন পি এছত যিমান টকা জমা হ'ব এই জমা হোৱাৰ ষাঠি শতাংশ ধন আপুনি উইড্ৰ' কৰিব পাৰিব আৰু আপোনাৰ যি চল্লিছ শতাংশ ধন তেওঁলোকে নিদিয়ে তেওঁলোকে ৰাখি থ'ব তাৰ ওপৰত ভিত্তি কৰি আপোনাক পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিব কিন্তু পেঞ্চন আপুনি লাম চাম পাব কিমান পেঞ্চন পাব তাৰ কোনো নিৰ্ধাৰিত নাই কাৰণ মাৰ্কেটৰ ওপৰত ভিত্তি কৰিহে পেঞ্চন পাব আৰু ইউ পি এছৰ ক্ষেত্ৰত ইউনিফাইড পেঞ্চন স্কীমৰ ক্ষেত্ৰত আপুনি আপোনাৰ জমা হোৱাৰ কিমান টকা ধন আপুনি উইড্ৰ' কৰিব পাৰিব তাৰ কোনো লিমিট বৰ্তমানলৈকে দিয়া নাই বা যিখন এই চাৰ্কুলাৰ ওলাইছে তাৰ এই কথাটো স্পষ্টভাৱে দিয়া নাই পৰৱৰ্তী পৰ্যায়ত যেতিয়া এক এপ্ৰিল তাৰিখৰ পৰা ইউনিফাইড পেঞ্চন স্কীম ভালদৰে তেওঁলোকে ইমপ্লিমেণ্ট কৰিব তেতিয়া হয়তো এই বিষয়টো আকৌ ক্লিয়াৰকৈ দিয়া হ'ব এইটো হৈছে আমাৰ উইড্ৰ উইড্ৰ আপুনি কিমান কৰিব পাৰিব এতিয়া হ'ল জি পি এফ অ'ল্ড পেঞ্চন স্কীমত জি পি এফৰ ব্যৱস্থাটো আছে তাৰপিছত নিউ পে নেশ্যনেল পেঞ্চন স্কীমত জি পি এফৰ ব্যৱস্থা নাই আৰু ইউনিফাইড পেঞ্চন স্কীমতো জি পি এফৰ ব্যৱস্থা নাই অৰ্থাৎ জি পি এফৰ ব্যৱস্থা অকল ক'ত আছে অ'ল্ড পেঞ্চন স্কীমতে আছে এতিয়া চাওক আমাৰ পেঞ্চন বাঢ়িব নে নাবাঢ়ে আমি ধৰা হ'ল যিখিনি পেঞ্চন পাম পেঞ্চন বাঢ়িব নে নাবাঢ়ে যদি আপুনি অল্ড পেঞ্চন স্কীমৰ অধীনৰ এগৰাকী কৰ্মচাৰী তেতিয়াহ'লে আপোনাৰ কি হ'ব যেতিয়াই ডি এ বাঢ়িব তেতিয়াই আপোনাৰ এই দৰমহাটো বাঢ়িব এন পি এছত কিন্তু দৰমহা জি পি এফ এই ডি এ বঢ়াৰ লগে লগে আমাৰ এন পি এছত দৰমহা নাবাঢ়ে অৰ্থাৎ চাওক আমাৰ প্ৰতিটো প্ৰায় ছমাহৰ মূৰে মূৰে এই কেন্দ্ৰীয় মূল্য আমাৰ কি কৰা হয় ডি এ ডি আৰ এলাৱেঞ্চ বা মৰগীয়া বানচ দিয়া হয় এই মৰগীয়া বানচ যেতিয়াই দিব চৰকাৰে সেই সময়তে পেঞ্চনাৰ হ'লেও আপোনাৰো দৰমহা বাঢ়িব পেঞ্চনাৰ হিচাপে আপোনাৰ ৰেগুলাৰ কৰ্মচাৰীতকৈ কম বাঢ়িব কিন্তু আপোনাৰ দৰমহা বাঢ়িব অৰ্থাৎ যেতিয়াই ডি এ দিব আপুনিও সেই ডি এৰ দিয়ে সুবিধা পাবৰ কাৰণে সক্ষম হ'ব অ'ল্ড পেঞ্চন স্কীমত নিউ পেঞ্চন স্কীমত সেই ব্যৱস্থাটো নাই আৰু ইউনিফাই পেঞ্চন স্কীমতো কি আছে এইটো কথা কৈ দিয়া হৈছে বছৰত দুবাৰ আপোনালোকৰ কি বাঢ়িব যেতিয়াই ডিয়ে বাঢ়িব তেতিয়াই আপোনালোকৰ দৰমহা বাঢ়িব অৰ্থাৎ এই অ'ল্ড পেঞ্চন স্কীমত দুবাৰ বুলি কথা নাই আপোনাৰ যদি চাৰিবাৰো দিয়ে বাঢ়ে চাৰিবাৰে আপোনাৰ দৰমহা বাঢ়িব কিন্তু অ'ল্ড পেঞ্চন স্কীমত কি কৰিব এই টুৱাইচ ইয়াৰ অৰ্থাৎ বছৰত দুবাৰ বাঢ়িব তাতকৈ বেছি নাবাঢ়ে কিন্তু অল্ড পেঞ্চন স্কীমত বছৰত যদি ডি এ তিনিবাৰ দিছে তিনিবাৰ দৰমহা বাঢ়িব এই চাৰিবাৰ দিছে চাৰিবাৰ দৰমহা বাঢ়িব কিন্তু এন পি এছত ডি এৰ লগত পেঞ্চন বাঢ়াৰ কোনো সম্পৰ্ক নাই কিন্তু আমাৰ ইউনিফাইড পেঞ্চন স্কীমত দুবাৰ আপোনাৰ ডি এৰ ওপৰত ভিত্তি কৰি দৰমহা বাঢ়িব এতিয়া চাওক আপোনাৰ প্রতিমাহত যিটো পইচা কাঠ খাব আমাৰ অ'ল্ড পেঞ্চন স্কীমৰ কাৰণে জি পি এফৰ জৰিয়তে কাঠ খায় এই তাৰপিছত এন পি এছৰ কাৰণে টেন পাৰ্চেণ্ট আমাৰ কাঠ খাই বেছিকৈ ডি এৰ বই ভিত্তি কৰি আৰু ইউ পি এছ তাতো আমাৰ টেন পাৰ্চেণ্ট কাঠ খায় এতিয়া আমি তাৰ কিমান পইচা আমি কি কৰিব পাৰিম উইড্ৰ কৰিব পাৰিম এই কথাটো এটা গুৰুত্বপূৰ্ণ কথা গতিকে ইয়াত কথা কোৱা হৈছে যদি আপুনি জি পি এফৰ কৰ্মচাৰী হয় আপোনাৰ যিটো কণ্ট্ৰিবিউচন কণ্ট্ৰিবিউশ্যনৰ পৰা আপুনি বছৰত এবাৰ উইড্ৰ কৰিব পাৰিব জি পি এফত যদি আপুনি অল্ড পেঞ্চন স্কীমৰ যদি কৰ্মচাৰী হয় আপুনি এবাৰ উইড্ৰ কৰিব পাৰিব কিন্তু এন পি এছ আৰু ইউ পি এছত আপুনি সেইটো উইড্ৰ' কৰিব নোৱাৰে এইটো এটা গুৰুত্বপূৰ্ণ কথা অৰ্থাৎ আপুনি যদি এই কণ্ট্ৰিবিউটেড মানি আপোনাৰ যিখিনি কণ্ট্ৰিবিউট কৰা হৈছে কণ্ট্ৰিবিউটত মানে যিমান পইচা কণ্ট্ৰিবিউট কৰি থৈছে আপুনি তাৰ পৰা আপুনি জি পি এফত বছৰত এবাৰ পাৰিব কিন্তু এন পি এছ আৰু ইউ পি এছত কি কৰিব নোৱাৰিব আপুনি তাৰ পৰা উইড্ৰ' কৰিব নোৱাৰিব ছাৰ বাইদেউসকল আৰু এটা ব্যৱস্থা আছে আমাৰ পেঞ্চনত অৱসৰীয় অনুদান অৱসৰ পোৱাৰ পিছত এজ এ হ'ল কিবা এটা অনুদান প্ৰদান কৰা হয় জাকচুপাৰ ইনভেচনৰ এই স্কীম বুলি কোৱা হয় এতিয়া আমাৰ যিটো এই অ'ল্ড পেঞ্চন স্কীম অ'ল্ড পেঞ্চন স্কীমত এনেকুৱা ধৰণৰ অৱসৰীয় অনুদানৰ কোনো ধৰণৰ ব্যৱস্থা নাই এন পি এছতো কোনো ধৰণৰ অৱসৰীয় অনুদানৰ ব্যৱস্থা নাই কিন্তু যদি আপুনি ইউনিফাইড পেঞ্চন স্কীমৰ অধীনৰ কৰ্মচাৰী হয় তেতিয়াহ'লে প্ৰতি ৰিটায়াৰমেণ্টৰ পিছত প্ৰতি ছমাহৰ মূৰে মূৰে আপোনাৰ বেচিক প্লাছ ডি এৰ দহভাগৰ এক অংশ এটি অৱসৰীয় অনুদান পাবৰ কাৰণে সক্ষম হ'ব ইয়াক লৈ ডিটেইল গাইডলাইন নিশ্চয় পৰৱৰ্তী পৰ্যায়ত প্ৰকাশ পাব আৰু তাত আমি এই কথাটো আৰু ডিটেইলছ জানিবৰ কাৰণে সক্ষম হ'ম কিন্তু আমাৰ অ'ল্ড পেঞ্চন স্কীম অ' পি এছ আৰু এন পি এছৰ কোনো ধৰণৰ অৱসৰীয় অনুদান নাই অৰ্থাৎ আপোনাৰ ডি এ বাঢ়িলেহে দৰমহা বাঢ়িব আৰু এন পি এছতো ডি এৰ লগতো এই পেঞ্চন বাঢ়াৰ কোনো ধৰণৰ ব্যৱস্থা নাই কিন্তু ইউনিভাইড পেঞ্চন স্কীমত আপোনাৰ ডি এ বাঢ়িলেও দৰমহা বাঢ়ি এই আপোনাৰ পেঞ্চনটো বাঢ়িব তাৰ উপৰিও প্ৰতি ছমাহৰ মূৰে মূৰে বেচিক প্লাছ ডি এৰ দহভাগৰ এক অংশ এটি অৱসৰীয় অনুদান পাবৰ কাৰণে সক্ষম হ'ব তাৰপিছত হ'ল ফি আৰ এছ যাক আমি ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট চাৰ্ভিচ বুলি কওঁ এই ফি আৰ এছ যদি ল'ব বিচাৰে তেতিয়াহ'লে আপুনি ভি আৰ এছ ল'লে এই যদি আপুনি অ' পি এছৰ কৰ্মচাৰী হয় ভি আৰ এছ ল'লে আপুনি পেঞ্চনৰ সুবিধা পাবৰ কাৰণে সক্ষম হ'ব তাৰ নিৰ্দিষ্ট বয়সৰ মানে নিৰ্দিষ্ট চাকৰিৰ সীমা আছে কিন্তু আপুনি ফি আৰ এছ ল'লে পেঞ্চনৰ সুবিধা পাবৰ কাৰণে সক্ষম হ'ব যদি আপুনি এন পি এছৰ কৰ্মচাৰী হয় যেতিয়া আপুনি ভি আৰ এছ ল'ব তেতিয়াহ'লে আপুনি আপোনাৰ যিমান পইচা জমা হৈছিল তাৰ টুৱেণ্টি পাৰ্চেণ্ট আপুনি উইড্ৰ' কৰিব পাৰিব যেনেকৈ আমাৰ যদি কৰ্মচাৰী এজন ৰিটায়াৰমেণ্ট পাইছিল তেওঁ ছিক্সটি পাৰ্চেণ্ট এন পি এছৰ পৰা উইড্ৰ' কৰিব পাৰে যদি আপুনি ভি আৰ এছ লয় তেতিয়াহ'লে টুৱেণ্টি পাৰ্চেণ্টহে আপুনি উইড্ৰ কৰিব পাৰিব এইটো এটা বৃহৎ পাৰ্থক্য হয় আৰু বাকী আশী শতাংশ আপোনাৰ ইনভেষ্টমেণ্ট কৰি তাৰপিছত আপোনাক পেঞ্চন দিয়া হ'ব কিন্তু আমাৰ ইউ পি এছৰ ক্ষেত্ৰত আৰু কি হ'ব এই পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব ইয়াতে এটা কথা কৈ দিয়া হৈছে মে' ইলিজিবল এই ফৰ পেঞ্চন অনলি আফটাৰ এছ ডেট অফ এক্সুৱেল ৰিটায়াৰমেণ্ট অৰ্থাৎ আপুনি ভি আৰ এছ ল'লে কিন্তু পেঞ্চনটো আমি কেতিয়া পাব যেতিয়া আপোনাৰ এক্সুৱেল ৰিটায়াৰমেণ্টৰ সময় আছিল ষাঠি বছৰ তাৰপিছতহে আপুনি এই পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব যদি মোৰ কোৱাত ভুল হোৱা নাই আপোনালোকেও এবাৰ চাব কিবা কাৰণত মোৰ এই পইণ্টটোত অকণমান খোকোজা আছে যদি আপোনালোকে ভালদৰে জানে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব এইটো কথা কোৱা হৈছে যদি আপুনি অ'ল্ড পেঞ্চন স্কীমৰ জৰিয়তে ভি আৰ এছ লয় তেতিয়াহ'লে আপুনি পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব নিউ পেঞ্চন নেশ্যনেল পেঞ্চন স্কীমৰ জৰিয়তে যদি আপুনি এই ভি আৰ এছ লয় আপোনাৰ জমাৰ টুৱেণ্টি পাৰ্চেণ্ট আপুনি ৰিটাৰ্ণ পাব এইট্টি পাৰ্চেণ্টৰ ওপৰত ভিত্তি কৰি আপোনাৰ পেঞ্চন দি থাকিব আৰু আপোনাৰ যিটো ইউ পি এছ ইউনিফাইড পেঞ্চন স্কীমত আপুনি ভি আৰ এছ ল'লে একচুৱেল যেতিয়া আপোনাৰ ৰিটায়াৰমেণ্টৰ সময় হ'ব তেতিয়াৰ পৰাহে আপুনি পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব এই কথাটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা যিটো আপোনাৰ ভি আৰ এছ ব্যৱস্থা কাৰণ আমাৰ যেতিয়া কিবা কাৰণত শাৰীৰিক অসুস্থতাৰ কাৰণে হওক বা আন কাৰণতে হওক আমি ভি আৰ এছ ল'বলগীয়া হয় ভি আৰ এছ ল'লে এইখিনি সুবিধা পাবৰ কাৰণে আপোনালোকে সক্ষম হ'ব এতিয়া মিনিমাম কিমান টকা পেঞ্চন পাবৰ কাৰণে আপুনি সক্ষম হ'ব অ'ল্ড পেঞ্চন স্কীম নেশ্যনেল পেঞ্চন স্কীম ইউনিফাইড পেঞ্চন স্কীম ইয়াত আপোনালোকে মিনিমাম কিমান টকা পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব যদি আপুনি অ' পি এছৰ এজন কৰ্মচাৰী হয় তেতিয়াহ'লে আপুনি মিনিমাম ন হাজাৰ টকা পেঞ্চন পাব পাব অৰ্থাৎ অল্ড পেঞ্চন স্কীমৰ অধীনৰ কৰ্মচাৰী এজনে মিনিমাম ন হাজাৰ টকা পেঞ্চন পাব তাতকৈ কম পেঞ্চন দিব নোৱাৰে এইটো এটা নিয়ম আছে আপুনি যদি এন পি এছৰ কৰ্মচাৰী হয় মিনিমাম কিমান টকা পেঞ্চন পাব তাৰ কোনো নিৰ্ধাৰিত নাই কাৰণ বৰ্তমান সময়ত পাঁচশ টকা ছয়শ টকা সাতশ টকা তেনেকুৱা ধৰণৰ পেঞ্চন পোৱা বহুতো কৰ্মচাৰী আমি লগ পাইছোঁ মিনিমাম বুলি তাত কোনো ধৰণৰ নিৰ্ধাৰিত সীমা নাই আৰু যদি আপুনি ইউ পি এছৰ অধীনৰ কৰ্মচাৰী হয় ইউনিফাইড পেঞ্চন স্কীমৰ অধীনৰ কৰ্মচাৰী হয় আপুনি মিনিমাম দহ হাজাৰ টকা প্লাছ ডিয়ে এই আমাৰ অল্ড পেঞ্চন স্কীমতো আছিল মিনিমাম ন হাজাৰ টকা প্লাছ দিয়ে এন পি এছ এটো নাই আৰু এই ইউ পি এছত মিনিমাম দহ হাজাৰ টকা প্লাছ ডিয়ে পাবৰ কাৰণে সক্ষম হ'ব কিন্তু আপোনাৰ চাকৰিৰ কাৰ্যকাল দহ বছৰ কমপ্লিট হোৱাৰ পিছতহে এই সুবিধাখিনি পাব দহ বছৰ হোৱাৰ আগতে যদি আপুনি কিবা কাৰণত এই মানে পেঞ্চন পাবলগীয়া হয় তেতিয়া কিমান টকা পেঞ্চন পাব সেই কথাটো বৰ্তমান প্ৰকাশ পোৱা যিখন ইউ পি আই সম্পৰ্কীয় ন'টিফিকেশ্যন বা গাইডলাইন তাত এই কথাটো উল্লেখ কৰা হোৱা নাই কথাটো মই আকৌ এটা ৰিপিট কৰিছোঁ যদি আপুনি অল্ড পেঞ্চন স্কীমৰ এজন কৰ্মচাৰী তেতিয়াহ'লে মিনিমাম ন হাজাৰ টকা প্লাছ ডি এ পাবৰ কাৰণে সক্ষম হ'ব যদি আপুনি এন পি এছৰ অধীনৰ এজন কৰ্মচাৰী আপোনাৰ মিনিমাম কিমান টকা পেঞ্চন পাব কোনো নিৰ্ধাৰিত সীমান নাই আপুনি এক টকাও পাব পাৰে এক লাখো পাব পাৰে পাঁচশ টকাও পাব পাৰে চাৰিশ টকাও পাব পাৰে কিন্তু যদি আপুনি ইউ পি এছৰ অধীনৰ এজন কৰ্মচাৰী হয় তেতিয়াহ'লে আপুনি মিনিমাম দহ হাজাৰ টকা প্লাছ ডি এ পাবৰ কাৰণে সক্ষম হ'ব কিন্তু দহ হাজাৰ টকা প্লাছ ডি এ এই পেঞ্চনটো পাবৰ কাৰণে আপোনাৰ চাকৰিৰ কাৰ্যকাল মিনিমাম দহ বছৰ হ'ব লাগিব দহ বছৰৰ তলৰ কম চাকৰিৰ কাৰ্যকাল হোৱা ব্যক্তিসকলে এই কিমান টকা পেঞ্চন পাব তাৰ নিৰ্ধাৰিত তথ্য উল্লেখ কৰা হোৱা নাই পৰৱৰ্তী পৰ্যায়ত নিশ্চয় প্ৰকাশ পাব এতিয়া চাওক ফেমেলি পেঞ্চন ৰিটায়াৰমেণ্ট হোৱাৰ পিছত মই পেঞ্চন পাম আকৌ মই মোৰ মৃত্যুৰ পিছত ফেমিলিয়ে পেঞ্চন পাবনে নাপায় এই কথাটো অত্যন্ত গুৰুত্বপূৰ্ণ অৰ্থাৎ মই মোৰ পৰিয়ালক সুৰক্ষিত কৰি যাব পাৰিছোঁ নে নাই মই যেনিবা সুৰক্ষিত হ'লোঁ মই পৰিয়ালক সুৰক্ষিত কৰি যাব পাৰিছোঁ নে নাই সেই কথাটো অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে ফেমিলি পেঞ্চনটো কেনেকুৱা ধৰণে পোৱা যাব অ' পি এছ এন পি এছ আৰু ইউ পি এছত সেই কথাটো এতিয়া জানিবৰ কাৰণে চেষ্টা কৰিম ছাৰ বেদসকল ধৰা হ'ল আপুনি চাকৰি কৰি আছিল চাকৰি কৰি থাক থকাৰ সময়তে আপোনাৰ মৃত্যু হ'ল তেতিয়াহ'লে আপোনাৰ ফেমিলিয়ে যদি আপুনি এজন অ' পি এছৰ অধীনৰ কৰ্মচাৰী হয় তেতিয়াহ'লে ছিক্সটি পাৰ্চেণ্ট বেচিকৰ ওপৰত ছিক্সটি পাৰ্চেণ্ট পাব বা ফেমিলি পেঞ্চনৰ ওপৰত এই থাৰ্টি পাৰ্চেণ্ট পাব এই দুটাৰ ওপৰত এটা পাবৰ কাৰণে সক্ষম হ'ব ধৰা হ'ল এনেকুৱা ধৰণৰ কথাটো আজি ধৰা হ'ল আপুনি ৰিটায়াৰমেণ্ট পালে ছৰি এই আপুনি ধৰা হ'ল আপোনাৰ কিবা কাৰণত মৃত্যু হ'ল মৃত্যু হ'লে আপোনাৰ যি বেচিক আছিল বেচিকৰ ওপৰত আপোনাৰ এই ছিক্সটি পাৰ্চেণ্ট ফেমিলি পেঞ্চন হ'ব বা অ' পি এছৰ ক্ষেত্ৰত কৈ আছোঁ যদি আপোনাৰ সেইটো স্কীমত আপুনি ন নলয় তেতিয়াহ'লে আপোনাৰ যিটো ফেমিলি পেঞ্চন কেলকুলেশ্যন কৰি হ'ব তাৰ আপুনি থাৰ্টি পাৰ্চেণ্ট পাবৰ কাৰণে সক্ষম হ'ব যদি আপোনাৰ কিবা কাৰণত মৃত্যু হয় আকৌ যদি আপোনাৰ এন পি এছৰ কৰ্মচাৰী হয় যদি আপোনাৰ মৃত্যু হয় তেতিয়াহ'লে আপুনি কি পাব ফিফটি পাৰ্চেণ্ট অফ বেচিক অৰ্থাৎ বেচিকৰ ফিফটি পাৰ্চেণ্ট পাবৰ কাৰণে সক্ষম হ'ব আৰু পিছলৈ গৈ ত্ৰিছ শতাংশ পাবৰ কাৰণে সক্ষম হ'ব এন পি এছৰ ক্ষেত্ৰতো এইটো সুবিধা আছে ভাল সুবিধাই আছে যে কি আপুনি ৰিটায়াৰমেণ্ট পালে আপোনাৰ বেচিকৰ এই ফিফটি পাৰ্চেণ্ট ফেমিলি পেঞ্চন হ'ব তাৰপিছত আৰু কি হ'ব একে সেইখিনি কমপ্লিট হোৱাৰ পিছত আপোনাৰ কি হ'ব থাৰ্টি পাৰ্চেণ্ট অফ ফেমিলি পেঞ্চন হ'ব এইটো হ'ল এন পি এছৰ ক্ষেত্ৰত ইউ পি এছৰ ক্ষেত্ৰত হ'ব কি থাৰ্টি পাৰ্চেণ্টৰ ফেমিলি পেঞ্চন আগৰ এইটো যেনেকৈ ফিফটি পাৰ্চেণ্ট বেছিকৈ আমাৰ অল্ড পেঞ্চন স্কীমত যেনেকৈ ছিক্সটি পাৰ্চেণ্ট আছিল এই বেচিকৰ তাৰপিছত আমাৰ এন পি এছত যেনেকৈ আমাৰ বেচিকৰ ফিফটি পাৰ্চেণ্ট আছিল কিন্তু ইউ পি এছৰ ক্ষেত্ৰত বেচিকৰ ওপৰত কোনো ধৰণৰ নিৰ্দেশনা নাই ডাইৰেক্ট নিৰ্দেশনা আছে আপোনাৰ মৃত্যু হ'লে ফেমিলিয়ে থাৰ্টি পাৰ্চেণ্ট ফেমিলি পেঞ্চন পাব গতিকে এইটো এটা গুৰুত্বপূৰ্ণ খবৰ এই পইণ্টটোত এই আমাৰ এইকাৰণে জানিবলগীয়া কিবা কাৰণত আমি আমাৰ কৈ চাকৰি কৰি থকাৰ সময়ত আমাৰ মৃত্যু হোৱাটো স্বাভাৱিক কথা কেতিয়াবা বিভিন্ন কাৰণত দুৰ্ভাগ্যবশত আমাৰ মৃত্যু হ'ব পাৰে যেতিয়া আমাৰ মৃত্যু হ'ল মৃত্যু হ'লে আমাৰ ফেমিলিক আমি চিকিঅৰ কৰি যাব পাৰিছোঁ নে নাই সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা গতিকে এই সকলোবিলাক চালি জাৰি চাই আপুনি এন পি এছ ল'ব নে অ' পি এছ ল'ব সেইটো আপোনালোকে নিজাববীয়াকৈ নিৰ্ধাৰণ কৰিব এতিয়া আমাৰ এই যিহেতু এক এপ্ৰিলৰ পৰা এই ব্যৱস্থাটো কাৰ্যকৰী হ'বৰ কাৰণে গৈ আছে নিশ্চয় তাত এখন ফৰ্ম ফৰ্মৰ ব্যৱস্থা কৰা হ'ব বা এখন ফৰ্ম থাকিব যে কি যেনেকৈ আমাৰ মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজন যোজনাত আমি আমাৰ এই মান্থলি মান্থলি কণ্ট্ৰিবিউচনটো কাটিম নে নাকাটিম তাৰ ওপৰত এটা সেই সময়ত আণ্ডাৰটেকিঙে আছিলে গতিকে এই সময়তো নিশ্চয় এখন আণ্ডাৰটেকিং বা তেনেকুৱা ধৰণৰ ব্যৱস্থা আহিব এতিয়া যিহেতু এপ্ৰিল পৰিব হৈছে নিশ্চয় তাক লৈ চিন্তা চৰ্চা হৈছে কাৰণ কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে যিহেতু কমিটি প্ৰস্তুত কৰি তাৰ পৰা ন'টিফিকেশ্যন প্ৰকাশ পাইছে গতিকে পৰৱৰ্তী পৰ্যায়ত ইয়াৰ লগত জড়িত আৰু কিছু তথ্য জনাবৰ কাৰণে চেষ্টা কৰিম আৰু মই কোৱা কথাখিনিৰ উপৰিও আৰু যদি বিশেষ বেলেগ কিছু কথা আছে সেইখিনিও আপোনালোকে এড কৰিব গতিকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো যদি আপুনি পোনপ্ৰথমবাৰৰ কাৰণে চাইছে আপোনালোকক চেনেলটো ছাবস্ক্ৰাইব কৰিব লগৰ শিক্ষক বন্ধু বান্ধৱীসকলকো চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব